न्यूज 18 महापंचायत बहिसे निर्वाचन केन्द्रिक यह अनुष्ठान मैं नवजित भागवती आपलोक स्वागतम जानाइसो। निर्वाचन प्रथम पर्याय द्वितीय पर्याय गई तृतीय पर्यायत उपनीत होइसे। तृतीय पर्यायर निर्वाचनी प्रचार तुंगत उठिसे। प्रत्येक राजनैतिक दले निजर निजर प्रार्थीक जिकाबोलै जत्परनस्ती चेष्टा करिसे। भोटारक आकर्षण কৰিবলৈ चेष्टा কৰিছে। কি কি তেওঁলোকে নিৰ্বাচনী ইস্তাহাৰত প্ৰতিশ্ৰুতি দিছে তাৰ উপৰিও কিছু কথা কৈ নিৰ্বাচনী আবহাৱা গৰম কৰি তুলিছে। এই সকলো কথা আলোচনা কৰিবলৈ আমাৰ মাজত কেইবাটাও ৰাজনৈতিক দলৰ প্ৰতিনিধি আছে, তাৰ লগতে আছে তেওঁলোকৰ সমৰ্থক আৰু নিৰপেক্ষ। নিৰপেক্ষ যদিও নহয় পক্ষ থাকিবই, তৎসত্ত্বেও আমি নিৰপেক্ষ বুলি কৈছো। কিছু দল সংগঠনৰ প্ৰতিনিধি আছে আৰু আছে কিছু সংখ্যক ছাত্ৰ ছাত্ৰী। এই সকলোকে লৈ আমি আগবাঢ়িছো এই মহাপঞ্চায়তলৈ। এই নিৰ্বাচন কেন্দ্ৰিক অনুষ্ঠানত আজি আমাৰ মাজত আছে বিজেপিৰ পৰা জয়ন্ত গোস্বামী, কংগ্ৰেছৰ পৰা আছে বিডি খানেও, আম আদমি পাৰ্টিৰ পৰা আছে অনুৰূপা ডেকাৰুজা, অসম গণ পৰিষদৰ পৰা আছে ত্ৰিনয়ন বৰুৱা আৰু ৰাইজৰ দলৰ পৰা আছে অংকুমান বৰদলৈ। নির্বাচন গতি লাভ করেছে, নির্বাচনী প্রচারে গতি লাভ করেছে। প্রতিটি রাজনৈতিক দলে ভোটারক মন আকর্ষণ কৰিবলৈ যৎপৰোনাস্তি যেনেকে পাৰে তেনেকে নিজৰ ভোট আৰু আহৰণৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। আমি প্ৰথমে যাব খুজিছো জয়ন্ত গোস্বামী ডাঙৰীয়াৰ ওচৰলৈ যে কি নিৰ্বাচন আছে, অৰ্থাৎ নিৰ্বাচনত দেখা পোৱা গৈছে যে যিখিনি প্ৰতিশ্ৰুতি দিয়া হৈছে, যি জাতীয় সমস্যা আছিল সেই জাতীয় সমস্যা তল পৰিছে আৰু কিছু বক্তব্য বেছি আগবাঢ়িছে। কি ক'ব চাওক, ভারতীয় জনতা পার্টির কেন্দ্র আর রাজ্যর দুইখন সরকারে যা সময়সাত যে উন্নয়নের বন্যা জনসাধারণক এক শক্তিশালী রূপত অন্তর্গাঁথনি উন্নয়নের জড়িয়ে সামগ্রিকভাবে ভারতবর্ষক বিশ্বর শ্রেষ্ঠ রাষ্ট্র হিসাবে প্রতিষ্ঠা করবর কারণে যা সময়সাত নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত কেন্দ্রীয় সরকার যি আহুপুরুষার্থ করলে সেই যে কাম কাজসমূহ, এই কাম কাজসমূহর আকলনত এইবার নির্বাচনত ভারতীয় জনতা পার্টি অবতীর্ণ হয়েছে। আর ভারতীয় জনতা পার্টি ইতিমধ্যে এটা কথা জনসাধারণের হৃদয়ত আছে আর জনসাধারণে ইতিমধ্যে ভারতীয় জনতা পার্টিক পরবর্তী তৃতীয়বারের কারণে নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত ভারতীয় জনতা পার্টির সরকার প্রতিষ্ঠা করবর কারণে সংকল্পবদ্ধ হয়েছে। 400 পার এই 400 পারর যে লক্ষ্যরে ভারতীয় জনতা পার্টিয়ে কাম নির্বাচনলৈ গৈছে। জনসাধারণেও ইতিমধ্যে ভারতীয় জনতা পার্টির সরকারখনক তৃতীয়বার কারণে কেন্দ্রীয় শাসনত বহুৱাবৰ কারণে দৃঢ় সংকল্প লৈছে আৰু সেই সংকল্পতে দেখা পোৱা গৈছে যে বিরোধী এফালে বিরোধীৰ নিষ্ক্রিয়তা আৰু আনফালে কেৱল মোদী কেন্দ্রিক নির্বাচন হৈ যাব নে কিবা নির্বাচনে অসমৰ যি সমস্যাৰ কথা আপোনালোকে চাওক। অসমৰ কথা পত্ৰবিলাক যদি চোৱা যায়, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যোৱা 21 চনৰ পৰা আজিলৈকে যি ধৰণে অসমৰ সকলো ধৰণৰ সমস্যা সমাধান কৰিবৰ কাৰণে চিৰকালৰ কাৰণে সমাধান কৰিবৰ কাৰণে যি চেষ্টা কৰিছে, আপুনি যদি চাই যে উত্তৰ পূৰ্বাঞ্চলৰ যে সীমা সমস্যা তাক সৰ্বকালৰ কাৰণে সমাধান কৰিবৰ কাৰণে চেষ্টা কৰিছে। একেটা সময়তে আপুনি যদি চাই তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ ওপৰত দলং নিৰ্মাণৰ জৰিয়তে 5খনকৈ নতুন দলং নিৰ্মাণৰ জৰিয়তে সামগ্ৰিকভাৱে যি যাতায়াতৰ ব্যৱস্থা তাক সুগম কৰিবলৈ চেষ্টা কৰিছে। একে সময়তে আপুনি যদি চাই তেতিয়াহ'লে দেখা পাব যে আমাৰ যি জাতি জনগোষ্ঠী সকলোকে লৈ সমগ্ৰ অসমৰ যি উন্নয়নৰ কাৰণে যি কাম কাজ কৰিছে, এই কথা বতৰাবিলাকে আগন্তুক দিনত নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰখনক অসমৰ জনসাধাৰণে নিশ্চিতভাৱে সমৰ্থন জনাব। কংগ্ৰেছ আমি বিধি খানে গড়চৰলৈ আহিছো যে আপোনালোকে এই ক্ষেত্ৰত কি ক'ব যে যিটো ইছ্যুলৈ ভোটাৰ ৰাইজৰ ওচৰত আপোনালোকে আগবাঢ়ি গৈছে, ইছ্যু সন্দৰ্ভত কি ক'ব? চাওক, বৰ্তমান যিটো ধৰণৰ এটা পৰিৱেশ চলি আছে আৰু ভাৰতবৰ্ষত যি ধৰণে আমি বিৰোধী ঐক্য মানে অসমত একলগ হৈছোঁ, ভাৰতত ইণ্ডিয়া এলায়েন্স গঠন হৈছে, এয়া কোনো ব্যক্তিগত বা দলৰ পাৰ্চনেল একো এজেণ্ডা নাই। ইয়াত এইটো হৈছে এটা সমূহীয়া স্বাৰ্থ। বিজেপি তাৰপৰা বেলেগ বা কোনোবা এটা দুটা মই ইছ্যুৰ কথাই কৈ আছোঁ। তো এতিয়া যেতিয়া এই ইছ্যুটো উলিয়াবলৈ যাব, প্ৰথম ইছ্যুটো আমাৰ আৰম্ভ হ'ব গণতন্ত্ৰ ৰক্ষা কৰা, সংবিধান ৰক্ষা কৰা, এইবোৰ হ'ব আমাৰ প্ৰথম ইছ্যু। তাৰপিছত আহিব আমাৰ কাখনক লৈ পেলাই। কাখনক লৈ এতিয়া যোৱা কালি কিৰণ ৰিজিজু ডাঙৰীয়া কৈছে যে চাকমা আৰু হাজং সম্প্ৰদায়ৰ মানুহখিনি আহি পেলাই অসমত বহতি দিয়া হব গটিকে হে কথাটোৰ চ্যালেঞ্জ এটালৈকে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া লব পৰা নাই যি কা আন্দোলনত আমি অলৰেডি 5 জন শহীদ হেৰুৱালো তাৰ পিছত আহিব মূল্য বৃদ্ধিৰ সমস্যা তাৰ পিছত আহিব সীমা সমস্যা নাই সেই সফল ৰূপায়নৰ এটা ইস্যু আহিব তাৰ পিছত এনআরসি কথা আহিব ডেফিনেটলি আহিব তাৰ পিছত আপোনাৰ অসম একৰ্ডখনৰ কথা আহিব মূল্য বৃদ্ধিৰ কথা আহিব যি দুৰ্নীতি ভ্ৰষ্টাচাৰ হৈ আছে ৰণুজ পেগু ডাঙৰীয়া এটা ৰিসেন্টলি মন্তব্য দিলে যে আমি দেশখনক চলাবৰ কাৰণে হে হুৰাৰ দোকান বেছিকৈ এতিয়া দি আছো গটিকে এনেকুৱা ধৰণৰ মন্তব্য বিলাকে আমাৰ এতিয়া 64% আমাৰ ইয়াং ভোটারস আছে ইয়াং ভোটারসক কোনবিলা কথাই আকৰ্ষিত কৰে আমাক ডেভেলপমেন্ট লাগে আমাক এমপ্লয়মেন্ট লাগে এই বস্তুবোৰ দেখত কি হৈ আছে এটা গণতন্ত্ৰৰ লগত কেনেকৈ এটা তেওঁলোকে এটা একনায়কত্ববাদ চলাবলৈ গৈছে এই কথাবিলাক আহিব আৰু এই কথাবিলাক যুৱসামে দেখি আছে আৰু আমি দেশখন ৰক্ষাৰ স্বাৰ্থত অন্তত ৰাজনৈতিক দল হিচাপে নহয় সকলো একলে বদ্ধপৰিকৰ হয় এই ইস্যুবোৰ লৈ যাব আমি যেতিয়া কৈছো প্ৰথমটো কৈছে তেওঁলোকৰ ক্যাশ কৰিছে মোডি অৰ্থাৎ তেওঁলোকে মোডিক আগবঢ়াই লৈ তেওঁলোকে কৈছে আৰু আমি কংগ্ৰেছৰ পৰা আহিছো যেতিয়া কৈছো তেখেতসকলে কৈছে গণতন্ত্ৰ ৰক্ষা বা মোডি বিৰোধ অৰ্থাৎ মোডি কেন্দ্ৰিক ৰাজনীতি চৰকাৰী যে পক্ষ আছে তাত সাহকীয় পক্ষ আৰু যে বিৰোধী পক্ষ আছে আৰু আমি আম আদমি পাৰ্টিৰ ওচৰলৈ গৈছে যে আপোনালোকে কি কব কেৱল মোডি লৈ যি বিজেপিয়ে কৈছে মোডিক আগবঢ়াই নিছে কংগ্ৰেছে মোডি বিৰোধত আগবাঢ়িছে বাকি ইস্যু আছে নিশ্চিতভাৱে কিন্তু প্ৰথম যিকেটা কথা কৈছে কিন্তু হয় মোডিৰ সমৰ্থন কৈছে বিজেপি আৰু কংগ্ৰেছে কৈছে মোডি বিৰোধ আপোনালোকে আমি কোনো ব্যক্তিগতভাৱে আমাৰ কোনো ধৰণৰ তেনেকুৱা এজেন্ডা নাই কিয়নো আমি ভাৰতৰ সংবিধান ৰক্ষাৰ এখন যুঁজ বুলি আমি কৈছো আৰু ভাৰতৰ গণতন্ত্ৰ ৰক্ষাৰ যুঁজ যিদৰে আমাৰ কংগ্ৰেছৰ প্ৰবক্তাগৰাকীয়ে ক'লে ইয়াতে কেইটামান কথা আছে তাৰ মানে ইয়াত এনেকুৱা ধৰণৰ কথা যে মোদীৰ পিছত কোন হ'ব তেওঁলোকে নিজেও নাজানে কিন্তু আমি জানো যে কি হ'ব ভাৰতৰ ৰাইজৰ স্বাৰ্থত এইবাৰ আম আদমি পাৰ্টিয়ে 22 গৰাকীকৈ আমাৰ যি লোকসভাৰ প্ৰাৰ্থী আমি প্ৰক্ষেপ কৰিছো সমগ্ৰ ভাৰতবৰ্ষত তাৰ ভিতৰত অসমৰ যদি কথা ক'বলৈ যাওঁ দুগৰাকী প্ৰাৰ্থী আমি প্ৰক্ষেপ কৰিছো এগৰাকী ডিব্ৰুগড়ত এগৰাকী খনিতপুৰত আৰু আমাৰ উদ্দেশ্য হৈছে যে আমি গণতন্ত্ৰক ৰক্ষা কৰি নাগৰিকৰ উন্নয়নৰ কি কাম আমি কৰিবলৈ যাম যি ধৰণে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি প্ৰতিশ্ৰুতি দিছিলে 14 চনৰ পৰা আজিলৈকে আজি 10টা বছৰত তেওঁলোকে কি কৰি দেখুৱাব পাৰিছে অসমৰ কথা কৈছো মই ভাৰতবৰ্ষৰ কথা ক'বলৈ যোৱা নাই অসমত যি সমূহ প্ৰতিশ্ৰুতি তেওঁলোকে দিছিলে নিবনুৱা সমস্যাৰ পৰা আৰম্ভ কৰি অসম চুক্তিৰ পৰা সীমা সমস্যাৰ পৰা বানপানী সমস্যাৰ পৰা এই সকলোবোৰ সমস্যা তেওঁলোকে সমাধান কৰাত ব্যৰ্থ হৈছে তেওঁলোকে দুটা কামে অকমান দুটা তিনটামান কাম কৰিছে তাৰ ভিতৰত এটা কাম কৰিছে তেওঁলোকে ৰাস্তা ঘাটসমূহ নিৰ্মাণ কৰিছে আৰু এইটো মানুহৰ মৌলিক অধিকাৰ ৰাস্তা ঘাট বনাই দিবই লাগিব এইটো চৰকাৰৰ দায়িত্ব যি চৰকাৰে নাহক মানে স্বীকাৰ কৰি লৈছে যে বিজেপি চৰকাৰে ৰাস্তা ঘাট নিৰ্মাণ কৰিছে আমি এনেকুৱা ভাল কাম কৰিলে ভাল কাম কৰা বুলি কম ৰাস্তা ঘাট নিৰ্মাণ কৰিছে কিন্তু দেই হাতছাপৰি বজাইছে বাৰু তেওঁলোকে বজাবলৈ দিছো কিন্তু কথাটো হ'ল কি আজি কেইদিনমান আগতে যিটো আমাৰ আপাৰ আসামত নিৰ্বাচন হৈ গ'ল তেতিয়া কি হৈছিল খুমটাই সমষ্টিত বাটপথৰ অৱস্থাৰ কাৰণে প্ৰায় 1000 লোকে নিৰ্বাচন বৰ্জন কৰিছে হেইটোটো হাততালি মাৰক তেওঁলোকে হেইটোটো হাততালি মাৰক তেওঁলোকে আধা শুনা কথা হাততালি বজোৱা দল দেই আধা কথা শুনে তেওঁলোকে গতিকে খুমটাই সমষ্টিৰ ৰাইজে কিয় নিৰ্বাচন বৰ্জন কৰিলে আজি শোণিতপুৰৰ 600 মান ৰাইজে শোণিতপুৰৰ জামুগুৰিহাটৰ ভিতৰুৱা অঞ্চলৰ ৰাস্তা ঘাট ভাল নোহোৱাৰ কাৰণে কিয় নিৰ্বাচন বৰ্জন কৰিলে সেই কথা ক'ব লাগে ধেমাজি কিয় বৰ্জন কৰিলে সেই কথা ক'ব লাগে তেওঁলোকে আজি যদি তেওঁলোকে উন্নয়নৰ কথা কৈছে তেনেহ'লে উন্নয়ন ক'ত থাকে আজি শিক্ষা স্বাস্থ্য বিজুলী পানী সমগ্ৰ দিশতে এই চৰকাৰখন ব্যস্ত হৈছে প্ৰশ্নটো হ'ল যে বিজেপিৰ কথাটো কৈছে যে বিজেপিয়ে বিজেপিয়ে মোদীৰ পিছত কোন হ'ব নাজানে আম আদমি পাৰ্টিয়ে জানে যে কেজৰিৱালৰ পিছত কোন হ'ব কেজৰিৱালৰ পিছত আমাৰ নিশ্চয় নেতা আছে সেই পৰ্যায়ৰ ৰাষ্ট্ৰীয় নেতা আমাৰ আছে থকাৰ কাৰণে আমি ক'ব পাৰিছো আমাৰ ৰাষ্ট্ৰীয় নেতা আছে আমাৰ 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 মনীষ সিসোদিয়া আছে উপমুখ্যমন্ত্ৰী ইতিমধ্যে আমাৰ আছে মনীষ সিসোদিয়া ডাঙৰীয়া আপুনি ক'ব পিছত ডাঙৰীয়া আপুনি ক'ব আমাৰো আছে মনীষ সিসোদিয়া দিল্লীৰ মুখ্যমন্ত্ৰী হ'ব পৰা যোগ্য ব্যক্তি আমাৰো আছে আপোনালোকে কথা ক'বলৈ দিন আপোনালোকে কথাখিনি আধা কৈ পেলাই কিয় মাত দিয়ে আধা কওঁতে আপোনালোকে কেলে মাত দিয়ে আপোনালোকৰ প্ৰবক্তাই কওঁতে মই মাত দিছিলো নেকি আপোনালোকৰ অকণমান ভদ্ৰ হৈ থাকক ভদ্ৰতাৰে কথা কওক আপোনালোকৰ প্ৰবক্তাই কওঁতে মই মাতিছিলো নেকি আমি ভদ্ৰভাৱে কথা কওঁ অৰবিন্দ কেজৰিৱালক আপোনালোকে চলাহী আপোনালোকে জেলত ভৰাই থৈ দিছে মনীষ সিসোদিয়াক থৈ দিছে अरविंद केजरीवाल कथा कैसे इडी सीबीआई आम आदमी पार्टी 24 आवर्स का दी दियो 70% बीजेपी नेता जेलर भीतर থাকিব 70% बीजेपी नेता जेलर भीतर जस्ट 24 आवर्स जस्ट चैलेंज करो 24 आवर्स इडी सीबीआई दी दियो 24 থাকিব इडी रब इडी आरो सीबीआई का प्रथम जनगणना जरा अब आपन लोगोर अहमर कुअंदार अहम माटी कुअंदार हिमंत बिस्वा व्हाट इज गोइंग माने की होइसे हठात रेकर्ड जदि कोनोबा कय जे इडी सीबीआई थाके इडी सीबीआई जदि हातत थाके आम आदमी पार्टी के हकलके जेलत हुआ दिबो इडी सीबीआई जदि थाके कि आम आदमी पार्टी हकलके जेलत हुआ दिबो विरोधी और विरोधी हातत बीजेपी हातत जदि इडी सीबीआई थाके कांग्रेस बा आम आदमी पार्टी जेलत हुआ सीमा पर करि पड़ा अरे हकल दुर्नीति क्रॉस पर आम साधारण राय কি বিচাৰিব যে ইডিসিবিআই জাৰাটো থাকে তেও লগা কি বহুত কৰে নাছিল হ'ব পাৰে ইডিসিবিআই কাকু জেলত দিব নোৱাৰে ইডিসিবিআই ইনভেষ্টিগেচন কৰিব পাৰে কোনবা এজন মানুহক জেলত দিব অনলি ভাৰতীয় ন্যায় ব্যৱস্থাই পাৰে আৰু সুপ্ৰিম কোৰ্টৰ ওপৰত কোনো নহয় গতিকে ইডিসিবিআই কাকু জেলত দিয়া নাই ইডিসিবিআই ইনভেষ্টিগেচন কৰিছে আপুনি সত্য নেকি বিজেপি আমাৰ কোনে কৈছে মই ডাইৰেক্ট বিজেপি আপুনি মই ডাইৰেক্ট বিজেপি ইয়াৰ আগত বিজেপি নহয় আপুনি মই কেতিয়াও মই বিজেপি নহয় বুলি কৈছিলে ইয়াৰ আগত বিজেপি নহয় বুলি কৈছিলে আপুনি সন্মতি আপুনি বিজেপি নহয় বুলি কৈছিলে আপুনি নহয় বুলি কৈছিলে লাজ পাব লাগে আপোনালোকে মিছলিয়া আপোনালোক মিছলিয়া আপুনি লাজ পাব লাগে আপুনি বিজেপি নহয় বুলি কৈছিলে বিজেপি মিছলিয়া देखिए आप लोग के सामने मैं फैक्ट्स रखना चाहूँगा आगे, है ना। तो फिर यहाँ पर ईडी सीबीआई के ऊपर में बात कर रहे थे, जो कि एक गवर्नमेंट एजेंसी है। तो गवर्नमेंट एजेंसी है तो फिर क्या हुआ, भले वो सेंट्रल एजेंसी उसको इंडिपेंडेंट माना जाता हो, लेकिन उनके डायरेक्टर्स बोले, उनके जो चीफ बोले, उनको इलेक्ट करता है आपका गवर्नमेंट ही, जो करंट गवर्नमेंट होता है। और आपको पता है कि रिसेंटली जो क्या नाम है, इलेक्शन कमीशन के भी जो कमिश्नर है, उसका भी जो नियुक्ति है वो भी चेंज करके जो है गवर्नमेंट ने अपने हाथों में ले लिया, जो कि एक समय में सुप्रीम कोर्ट के जज भी रह करते थे, लेकिन उनको भी हटा दिया, बाद में लीडर ऑफ ओपोजिशन रख दिया, फिर लॉ मिनिस्टर, फिर उनके साथ प्लस आप और फिर एक और बात जो हम लोग बोलते हैं ओपोजिशन के बारे में, इलेक्शन और भीतर किबा काउंटर दिबो बीजेपी फॉलो करा इलेक्शन कमीशन नियुक्ति प्लस विद दैट मैं आपको एक चीज़ और बताना चाहता हूँ, जो हम लोग क्या नाम है यहाँ पर ओपोजिशन के बारे में बात कर रहे हैं कि हम लोग ये चीज़ देखिए, हम लोग क्यों इस पर आरोप लगाते, क्योंकि इसका कन्विक्शन रेट आपका 0.4% है। तो आप देखिए जिस चीज़ का अगर मैं 1000 में बोलूँ, 1000 में बस 9 लोग निकल के आएंगे, फिर आपके जितने भी फिर बाकी निकले तो फिर उन लोगों को तो निर्दोष पकड़ा जाएगा। तो इतना अगर खराब इन लोगों का ट्रैक रिकॉर्ड, तो फिर हम लोग तो यही रिकमेंड करेंगे कि इनको बंद कर दिया जाए, क्योंकि बाद में इनको एज अ टूल यूज़ किया जाता है। और दूसरी बात मैं अगर आप लोगों के सामने एक और चीज़ रखूँ, जो भी ओपोजिशन के कल फॉर ए बेस्ट एग्जाम्पल है आपका शरद क्या नाम है अजीत पवार, अजीत पवार के क्या नाम है महाराष्ट्र में जाके नरेंद्र मोदी जी बोले कि 75,000 करोड़ का घोटाला हो गया, हम लोग ये कर, अगले दिन पार्टी ज्वाइन किया, साफ हो गया वो। तो ये जो वॉशिंग मशीन है, ये चीज़ हम लोग बात करने की कोशिश कर रहे हैं। ये मैं कोई किसी चीज़ से नहीं बोला, नरेंद्र मोदी अपने मुँह से बोल रहे हैं, फिर बोल रहे कि क्या नाम है 75,000 का करोड़ के अगले दिन गायब हो गए। फिर उसके बाद ये क्या नाम है महाराष्ट्र में जिन जिनको गाली देते थे अगले बार फिर एमएलए बना दिए, एमएलए बनाते खुद के साथ सरकार बना दी। इधर पे कश्मीर उधर अच्छा गोटे कथा तो হৈছে এটো যে যেটো কথা আমি এটা দেখা পাইছো যে ভারতীয় জনতা পার্টিয়ে যোৱা সময়ছোৱাত নিশ্চিতভাৱে যোৱা 10টা বছৰৰ কাৰ্যকালত আপুনি এটাও কোনো এই ধৰণৰ কেলেংকাৰী দেখুৱাব নোৱাৰিব। শুনক, ভাৰতীয় জনতা পাৰ্টি মই স্পষ্টভাৱে কৈ আছো, শুনক। এতিয়া কথাটো হৈছে আৰু ইডিৰ কথা যেটো কথা কৈছে কেজৰিৱাল ডাঙৰীয়াৰ যেটো গ্ৰেপ্তাৰ निश्चितভাৱে ইনভেস্টিগেটিং এজেন্সিলৈ যেতিয়া এলজিৰ পৰা যেতিয়া ইনভেস্টিগেটিং এজেন্সিলৈ বিষয়টো আহিলে খুৰা কেলেংকাৰী সন্দৰ্ভত ইনভেস্টিগেটিং এজেন্সি শুনক, ইনভেস্টিগেটিং এজেন্সি শুনক, উত্তৰ দি আছো শুনিবলৈ লৈ যাওক। এটা ইডিক যেতিয়া আহিলে, ইডিয়ে যেতিয়া ইনভেস্টিগেচন কৰিলে তেওঁ কেবাবাৰো নটিচ কৰা হ'ল 41A CRPC, তেওঁ নাহিলে। পৰৱৰ্তী সময়ত তেওঁ হাইকোর্টলৈকে গ'ল, হাইকোর্টত যোৱাৰ পিছত হাইকোর্টে তেওঁ ৰিজেক্ট কৰিলে, গ্ৰেপ্তাৰ কৰিলে। পৰৱৰ্তী সময়ত আদালতলৈ আহিলে, আদালতলৈ অহাৰ পিছত আদালতলৈ গ'লে ভাৰতীয় জনতা পাৰ্টি বহ্নিমান ব্ৰহ্মপুত্ৰত যেনেকৈ সকলোৱে স্নান কৰাৰ অধিকাৰ আছে, বহ্নিমান শুনিলক ভাৰতীয় জনতা পাৰ্টি হৈছে भारतीय जनता पार्टी बहनीमान ब्रह्मपुत्र प्रत्येक जने स्नान कर अधिकार है और जी हकल आगे गए गए भारतीय जनता पार्टी बहनीमान ब्रह्मपुत्र, भारतीय जनता पार्टी बहनीमान गंगा যত সকলোৱে স্নান কৰাৰ অধিকাৰ আছে। এতিয়া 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 ওয়াচিং ফৰ্ডৰ কৈছো শুনক, একচেপ্ট কৰি লওক কথাটো। এতিয়া কথাটো যেটো কথা ক'লে যে ইডিৰ পাৰ্চেন্টেজ 85% ইডিৰ কনভিকচন ৰেট, আই এম চ্যালেঞ্জিং অন ৰেকৰ্ড 85% ইডিৰ কনভিকচন ৰেট। এতিয়া কথাটো হৈছে আৰে ডাঙৰ আমাৰ মাজত কংগ্ৰেছৰ মুখপাত্ৰ আছে, বিধি খানেও ক'ব খুজিছে এই ক্ষেত্ৰত আমি বিধি খান নেওগৰ ওচৰলৈ আহিছো। চাওক মই কৈ দিছো, অৰবিন্দ কেজৰিৱাল জি যেটো কথা কৈ আছে, এজন অৰবিন্দ ফাৰ্মাৰ মালিক আছিলে শৰদ ৰেড্ডীক যেতিয়া ধৰিলে, ধৰাৰ পিছত তেওঁক জেলত দিয়া হ'ল আৰু 5 days পিছত আহি পেলাই ইলেক্ট্ৰেল বণ্ডত তেওঁ পইচা মানে দি দিলে 50 কোটি টাকা 25 দি দিলে। দিয়াৰ পিছত অৰবিন্দ ফাৰ্মাৰ মালিক জেলৰ পৰা ওলাই গ'ল। আৰু ক'ব দিয়া। इसका मतलब ये है कि भाजपा के जो प्रवक्ता है वो नहीं मान रहे कि एसबीआई के द्वारा जो इलेक्टोरल बॉन्ड इलेक्शन कमीशन को जो दिया गया रेकॉर्ड में बोलो ये रेकॉर्ड ही नहीं, आप बिना रेकॉर्ड के बात बिना रेकॉर्ड बोल रहे हो। इस पे रेकॉर्ड दिया ना। राहुल गांधी केजरीवाल प्रथम चीफ मिनिस्टर एरेस्ट हल तार आगत चीफ मिनिस्टर हुआ ना राहुल गांधी सोनिया गांधी इन 2013 दियार इन हेडली केस कन्विक्टेड होइसिले बेलट आसिले ताते कोन गवर्नमेंट आसिले कांग्रेस गवर्नमेंट आसिले ताते उनाव कथाটো हुनि लाव आरो कथाটো हुनि लाव तार आगत कोर्टले अरेस्ट हल तार आगत मायावती अरेस्ट हल लालू प्रसाद अरेस्ट हल कोनটো गवर्नमेंट आसिले आपन लगे हदाहदा आहिले इति गवर्नमेंट इयुज करिसे इति हेतु गवर्नमेंट इयुज करिसे इति कन्विक्शन वाज नॉट इन टू द जेतिया लगे देश हादिर हल तार पुरा किमान मानु अरेस्ट होइ गइसे किमान पॉलिटिकली अरेस्ट हल चीफ मिनिस्टर सारा पावर कथा तो कक कॉन्स्टिट्यूशन अजित पावर कथा तो कक अजित पावर कैसे क्या चली আছে बीजेपी क्या अजित पावर कथा तो कक जेलक क्यों दिया ना जेलक क्यों दिया ना चली আছে रे नरेंद्र मोदी राहुल जेलक इन्वेस्टिगेशन वाला जो ए कथा तो कक इन्वेस्टिगेशन वाला दियो अजित पावर कथा तो कक इन्वेस्टिगेशन क्यों अभी जिला में अरविंद केजरीवाल के अगेंस्ट में क्या नाम है अपील आते हैं उसको ईडी भी क्या नाम है अपोज करता है इंडिया भी अपोज करे मैं आप नहीं ईडी जब क्या करी से ईडी कथा पूरा आपको एक बता दें ईडी कथा तो आगे सुनी लो चंडीगढ़ मेयर इलेक्शन कथा तो आपने चंडीगढ़ इलेक्शन कथा तो हल देतो आसीले এতিয়া আপনা লগে আপোনাৰ কোনটো আছিলে আপোনাৰ লগে পাৱাৰ কিয় হানাই অজিত পাৱাৰ উত্তৰ মই দি আছো অজিত পাৱাৰ কেছটো এতিয়া চলি আছে অজিত পাৱাৰৰ ইডি এতিয়া ক্লিন চিট দিয়া নাই তেতিয়া কেছটো চলি আছে কেছ চলি আছে এবাৰ কথা কৈ লাভ নাই তথ্যৰি কথা কব আপুনি ঠিক হৈ কেনে কথা কব গলে তথ্যৰি কথা কব লাগিব কিয় মনলেন্দা ৰাজা আপুনি যদি সামৰত ये विकास के पॉलिसी हु मेक द पॉलिसी केजरीवाल मेक द पॉलिसी आम आदमी इज अ कंविक्शन ऑफ दिस केस केजरीवाल इज द पॉलिसी मेकर केजरीवाल इज अ पॉलिसी मेकर आम आदमी बहुत पढ़ी के ना हिजो आपनी पढ़ो गटा सामने आंसर दियो कारण चलन কৈছে हेतु एक्सेप्ट কৰিব লাগিব আপোনালোক आमी कोने इडिया काक एरेस्ट कइसे काक কৰা নাই হেবিলা আলোচনা কৰাত কৈ আমি যে ডেভেলপমেন্টৰ কাৰণে ৰাইজৰ কাৰণে কি কৰিম হেতু বিষয়ে আলোচনা কৰিব লাগে নহলে কেনেকে কাম আগবাঢ়িব কোনোবা এজন মানুহে বেয়া কাম কৰিছে তেওঁ জেলত যাব হেতু বিষয়ে আমি আলোচনা কৰিলাম নাই আমি ৰাইজৰ কাৰণে কি কৰিম ডেভেলপমেন্টৰ কাম কেতিয়া কৰিম হেতু বিষয়ে আলোচনা মুখ্যমন্ত্ৰী এজন অকল এজন এৰেষ্ট হোৱা নাই এজনক গ্ৰেপ্তাৰ কৰা নাই कोरोना निधिक ग्रेप्तार करिसिल ससुराई लै गइसिल जेतिया कोरोना निधि वयस्क प्रधानमंत्री मुख्यमंत्री एजन आसिल जयललिता ससुराई लै गइसिल ठीक तेने धरणे जयललिताक एरेस्ट करिसिल लालू प्रसाद यादवक एरेस्ट करिसिल पुरानी बहु इतिहास आसे मुख्यमंत्री केजरीवालक घरत ता लाल पैसा उलियाब नोआइले मुख्यमंत्री एजन बिचार एजन एरेस्ट करिसिल 100 कोटी टका बीजेपीए खाइ कइ दिले আপুনি এটা কথা बीजेपीए खाइ कइ दिले पुरा पैसा बीजेपीए खाइ इडी कथा कैसे ठीक है अपनी इडी कथा कैसे अपनी एट उत्तर दियक अपनी सर्वोच्च न्यायालय विश्वास करे ने नक আপুনি আপুনি দুনিয়াকে কৈছে কথাখিনি মই আপোনাক এটা প্ৰশ্ন কৈছো আপুনি সৰ্বোচ্চ ন্যায়ালয়ত বিশ্বাস কৰে নে নকৰে তে ন্যায়ালয়ে কি কাৰণে অৰবিন্দ কেজৰিৱালৰ জামিনখন খাৰিজ কৰিলে এক ছেকেণ্ড আপুনি ৰখক মই তেওঁক প্ৰশ্ন কৰি আছো আপোনাক কোৱা নাই কি কাৰণে ন্যায়ালয়ে অৰবিন্দ কেজৰিৱালৰ আবেদনখন খাৰিজ কৰিলে এবাৰ নহয় এবাৰ এক ছেকেণ্ড বাইদেউ আপোনাক সোধা নাই মই ক'ব দিয়ক মই আপুনি কৈ মই কোনো কোৰ্টে দাদা ৰ'ব নহয় আপোনালোকে সবে কি দিব 1975 সনত যেতিয়া ইমার্জেন্সি ইন্দিৰা গান্ধী আনিছিলে হেতু গণতন্ত্ৰ খৰ্ব হোৱা নাছিল নেকি হেতু গণতন্ত্ৰ খৰ্ব হোৱা নাছিল নেকি যেতিয়া অসমত যেতিয়া কংগ্ৰেছৰ শাসন কালত ইয়াত যেতিয়া ভাতৃঘাতী সংঘৰ্ষ হৈছিল তেতিয়া গণতন্ত্ৰ খাৰিজ হোৱা নাছিল নেকি অসমত অসমত আপ লুকো আপ মেৰা বাত শুন লো আজি আমাৰ आम आदमी पार्टी मुख्यमंत्री डांगरिया আজি আজি आम आदमी पार्टी मुख्यमंत्री डांगया खरु केसत फसा ना किंतु इट्स ए लिकर स्कैम एटा एक एक्सरसाइज स्कैम आर जुनटु उत्तर दिबो पारा ना আজি অসমত आम आदमी पार्टी আজি অসমত आम आदमी पार्टी दुखन गय सीट खेलिसे दुखन सीटत तेलुक थर्ड पोजिशन हेतु हेतु आइबो लगा दिन उत्तर हार ना फोडो थायो पाए आरो हुनो कांग्रेसे कांग्रेस आरो एटा आपुनी साबो अपनी उत्तर सब ऊलो जून तो ऊब न और शुनक कांग्रेसे आज कि बेहद पासी आज इंडियार इंटरनेशनल शुनक शुनी लग बैद आज इंटरनेशनल अरे मैं रब ठीक है रिजाल्ट चाम रिजाल्टर दिन कथा पाती मोर कथा तो कह लगे मैं एने चिंता भाषण नक मैं मोर तो कैसा अपनी अपना तो कौक ना एने चिंता भाषण नक चौक मैं मैं शुना बैद रब रब मैं कि मैं कथाखिन कह लैसो तार अपनी कब इंटरनेशनल मॉनेटरी फंडे इंडियन इकोनॉमिक अहा 2025 भर फोर्थ लार्जेस्ट इकोनॉमी हम दिस इज सेट बाय इंटरनेशनल मॉनेटरी फंड इट इज नॉट सेट बाय इंडियन गवर्नमेंट कैसे 2026 सनर भर इंडियन इकोनॉमी थार्ड लार्जेस्ट इकोनॉमी हम गति डेवलपमेंट होसे कारणे भारतवर्ष मानुहे मित्र दलक भोट दिसे तार बाहिरे कोनो इडी किबा किबि कोनो कथा नाय डेवलपमेंटर कारणे भोट होइसे आरो अनागत दिनतो डेवलपमेंटर कारणे भोट भारतर गौरव गोटेई विश्वतेई यार सम्मान स्ट्रंग माने माइट एंड स्टील नायकिया हल सचा कथा एक अर्थ मैं सीटे बाकी आम गोटे परियालत एटाई हाथी आছিলে आमार जनी हाथी आছিলে एटलिस्ट कबले माने आमार एजनी हाथी आछे बुलिन हेतु नायकिया हल बहुदिन बहुजनक पिठित तुली काजिरंगा देखुवाई फुरिसिल लक्ष्मीमालाय दिनो साफारित सफर करि थकार माजते 8 एप्रिलत असुस्थ होइ परिसिल लक्ष्मीमाला সেই দিন ধৰি খুয়া পুয়া বাদ দিয়া লক্ষীমালা সাফাৰিৰ পৰা আঁতৰাই ৰাখিছিল কাজিৰঙা কৰ্তৃপক্ষই। লক্ষীমালাৰ চিকিৎসাৰ বাবে গৰাকীৰ লগতে বহু চেষ্টা কৰিলে কাজিৰঙা কৰ্তৃপক্ষই। হাতীজনী মোৰ জন্ম প্ৰায় পাইছিলোঁ, জন্ম হোৱাৰ পিছৰ পৰা পাইছিলোঁ হাতীজনী ঘৰতে ঘৰতে আছিল। হাতীজনী অকণ গাটো বেয়া অসুস্থ আছিল। प्राय 15 दिन मान हल असुस्थ हो थका लास्टली खुआ पा तो बद दी दी हाथी तो माना अचानक खुआ पा बंद हो गए एक खा पा ना पानी मुखत लय कि भर ना जाए डिंगीटी रही रिटार्न घूरी ना केवल तार सर इम डांगर कितना बेमार सेमार एक हुआ ना बहुजन चेष्टार पासतो सुस्थ नहल लक्ष्मीमाला मंगलबारे हाबिर माजत उद्धार हल लक्ष्मीमालार निथर देह इमान समय बहि आसो समय मूल्य सकलोरे आछे गतिके सकले मने मने थाकि जदि कथाखिनि शुने तेतियाले एटा आमार आलोचना राइजर माजले जाबो एटा प्रथम कथा एतिया कथा हल जे बहुत कथा आलोचना हल अजित पावार पर आरम्भ करि अरविंद केजरीवाल लके किन्तु जेहेतु आमी एटा आंचलिकतावादी जातीयतावादी दल गतिके मेनली মই অসমক কেন্দ্ৰ কৰি কথাকিটা কবলৈ খুজিছো। প্ৰথম কথা হল অসমৰ মানুহৰ অসমীয়া মানুহৰ আমাৰ এখন দীঘলীয়া ইতিহাস আছে। আমাৰ অসমীয়া মানুহে এখন সংগ্ৰাম কৰিছে, দীঘলীয়া এখন সংগ্ৰাম কৰিছে আৰু অসমীয়া মানুহে যে সংগ্ৰাম কৰিছে সেই সংগ্ৰাম কৰি আজি অসম আন্দোলনৰ পৰা আৰম্ভ কৰি কাম আন্দোলনলৈকে আজি আমি ইমান মানুহ যে হেৰুৱালো, আজি হেৰুৱাৰ বিনিময়ত কিন্তু আমি আজি দুখন ইয়াত ব্ৰিজ বনাই দিবলৈ কিন্তু আমি সেই ইমান গেজন ডেকা কিন্তু শ্বহীদ কৰা নাছিলোঁ। প্ৰথম কথা উন্নয়নৰ একেলগে যিটো প্ৰসংগ আনিছে তেওঁলোকে কৈছে যে উন্নয়ন কৰিছে। আমি কৈছোঁ যে এইটো সময়ৰ লগত হ'ব লগা উন্নয়ন। আজি সময় বাগৰি গৈ আছে, উন্নয়ন হৈ গৈ থাকিব। আজি হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'লেও ইয়াত ব্ৰিজ বনিলেহেঁতেন হিমন্ত। এক মিনিট দাদা মই এটা শব্দ কথা কোৱা নাই, অসভ্যালি নকৰিব প্লিজ দাদা, অসভ্যালি নকৰিব। আপুনি এটো কৰিব নোৱাৰে। আজি নৰেন্দ্ৰ মোদীৰ প্ৰতিশ্ৰুতি আছিল 2016 চনত 6 জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব। আজি সেই প্ৰশ্নটো নৰেন্দ্ৰ মোদীয়ে আজি 6 জনগোষ্ঠীৰ কথা আজি এতিয়া 2024 চনৰ ইলেকশ্যনত এটা শব্দ কিয় ক'বলৈ সাহস নকৰিলে। আজি কা আন্দোলনখন আজি আমি 5 জন ডেকা হেৰুৱালো। 5 জন ডেকা হেৰুৱাৰ পিছত আজি আমি অসম আন্দোলনত 855 জন শ্বহীদ হেৰুৱালো। তাৰ পিছত 1971 চনত এটা ভিত্তিবৰ্ষ নিৰ্ধাৰণ কৰা হ'ল। তাৰ পিছত আজি আকৌ আমাক এতিয়া বিদেশী বুজা জাপি দিবলৈ বিচৰা হৈছে। প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল বিদেশী বুজা জাপি দিবলৈ বিচৰা হৈছে। আজি হাজংসকলক আৰু চাকমাসকলক অৰুণাচলৰ মুখ্যমন্ত্ৰী অপেনলি কৈছে যে হাজংসকলক আৰু চাকমাসকলক কৈছে আপুনি মিছা কথা নক'ব। আজি তেওঁলোকে কৈছে যে হাজং আৰু চাকমাসকলক অসমত তেওঁলোকে সংস্থাপন কৰিব। কিন্তু এই সন্দৰ্ভত তেওঁলোকে আজি হিমন্ত বিশ্ব শৰ্মাই দিয়াচক কথা কওক, তেতিয়াহ'লে আপুনি কওক, আপুনি এইবিলাক কৰি লওক, ইয়াত আপুনি কওক, আপুনি কওক, আপুনি কওক, আপুনি এটাই কৰি লওক। একেলগৰ কথা শুনাৰ ধৈৰ্যন থাকে। এতিয়া কথা হৈছে নৰেন্দ্ৰ মোদী অথবা বিজেপি চৰকাৰে, নৰেন্দ্ৰ মোদী অথবা বিজেপি চৰকাৰে অসমৰ জাতীয় সমস্যাসমূহক লৈ কোনোদিন তেওঁলোকে মাত মতা নাই। গতিকে আমি ক'বলৈ বিচাৰিছোঁ যে আমাৰ অসমৰ জাতিটোৰ যিসমূহ সমস্যা, জাতীয় যিসমূহ সমস্যা, আমাৰ ভাষাটোৰ লগত জড়িত যিসমূহ সমস্যা, এই সমস্যাসমূহ সমাধান হ'ব লাগিব। আৰু এইসমূহ সমস্যা সমাধানৰ বাট উলিয়াই আপোনালোকে দুখন ব্ৰিজ, দুটা মেডিকেল কলেজৰ নাম লৈ সময়ৰ লগত লগা হ'ব লগা উন্নয়নক আপোনালোকে এনেকে দেখুৱাই আপোনালোকে আহি চিঞৰি চিঞৰি গ'লে কি প্ৰমাণ কৰিবলৈ বিচাৰে ডাঙৰীয়া? ইমান দেৰি মনে মনে বহি আপোনালোকৰ কথা শুনি আছোঁ, এটা নুশুনেকে আপোনাৰো সময় ভেলু আছে, আমাৰো সময় ভেলু। অসম গণ পৰিষদৰ আন্দোলন কৰা আঞ্চলিকতাৰ মানে কথা ওলাইছে। মই এটা কথাই ক'ব বিচাৰিছোঁ যে তেখেতে আৰম্ভ কৰিছে যে আমাৰ অসমীয়া জাতি এটা সংগ্ৰামৰ মাজেৰে কিন্তু জাতীয়তাবাদ পাইছে, আৰু এই সংগ্ৰামত 855 জন মানুহ শ্বহীদ কৰা সেইখন কংগ্ৰেছৰ হাতত ধৰি আজি ইয়াত কেইটামান আঞ্চলিক ৰাজনৈতিক দল ওলাইছে, তেওঁলোকৰ ফাণ্ডিঙেৰে ইয়াত জাতীয় পৰিষদৰ ইলেকশ্যন খেলিছে, আৰু তেওঁলোকৰ সহযোগত আজি বিৰোধী মিত্ৰজোঁটৰ সহযোগত একমাত্ৰ সেই 855 জন মানুহৰ তেজেৰে আজি এই ৰাইজৰ দল যিটো জাতীয় পৰিষদ নামৰ যোনটো দল, সেই দল দুটা হ'ল কংগ্ৰেছৰ সৃষ্টি, কংগ্ৰেছ ফাণ্ডেড আঞ্চলিক দল। তেওঁলোকে কংগ্ৰেছৰ নেতৃত্ব দি কংগ্ৰেছৰ ফাণ্ডিং দল, আৰু যি কংগ্ৰেছ দলে 855 জনক শ্বহীদ কৰিলে সেইটো কংগ্ৰেছ দলে য'ত ভাতৃ ঘাটি সংঘৰ্ষ কৰিলে, যিটো কংগ্ৰেছ দলে আজি মুছলমানৰ তেজ বলে, সেইটো কংগ্ৰেছ দলৰ সেইখন ৰঙা হাতেৰে আজি গঢ়ি উঠিছে দুটা দল, এটা ৰাইজৰ দল, এটা জাতীয় পৰিষদ। তেওঁলোকে অসমৰ মানুহক আঞ্চলিক কথা বাদ বুজাব নালাগে। অসমৰ মানুহে জানে যে ডিলিমিটেশ্যন হোৱাৰ পিছত অসমৰ 90টা সমষ্টিত আজি অসমীয়া মানুহে, খিলঞ্জীয়া মানুহে আজি মেজৰিটি পাইছে। অসমৰ খিলঞ্জীয়া আজি MLA হ'ব। আমি আমাৰ ভৱিষ্যতৰ প্ৰজন্ম প্ৰতিনিধি খিলঞ্জীয়া পাবা। ঠিক আছে শুনিলক। ঠিক আছে, এখেতে কৈছে যে আমি ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে বাইদেউ এক মিনিট অৰবিন্দ কেজৰিৱাল এনেকে হয়। ইয়েস বাইদেউ এক মিনিট আমি কেৱল কথা আলোচনা কৰিব লাগে। এক মিনিট বাইদেউ বাইদেউ প্ৰমিছ কৰিছিলে ইলেকশ্যন। ইয়েস বিজেপি যে প্ৰতিশ্ৰুতিসমূহ কিমান পূৰণ হৈছে সেইবিলাক কথা আজি আলোচনা কৰিব লাগে। আজি মই কৈ আছো, আজি অসম গণ পৰিষদৰ নেতাগৰাকীয়ে কৈছে যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে হেনো কংগ্ৰেছৰ নেগুৰত ধৰি আমি ৰাজনীতি কৰিছোঁ। কিন্তু আজি আমি কংগ্ৰেছৰ লগ লাগিবলগীয়া হৈছে। আজি দেশৰ গণতন্ত্ৰ সংকটত, আজি ভাৰতৰ সংবিধান সংকটত, আৰু যি সময়ত দেশৰ সংবিধান সংকটত আছে, যি সময়ত আজি ভাৰতৰ গণতান্ত্ৰিক ব্যৱস্থাটো সংকটত আছে, সেই সময়ত কংগ্ৰেছ নালাগে। ভাৰতৰ প্ৰতিটো বিৰোধী দল এক হৈছে, ইয়াত কংগ্ৰেছৰ নেগুৰত ধৰাৰ কথা নাই। আৰু দ্বিতীয় কথাটো কোৱা হ'ল, অসম গণ পৰিষদৰ কোনো নেতাই ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদক সমালোচনা কৰাৰ ন্যূনতম অধিকাৰ কেইবাগৰাকীও ছাত্ৰ-ছাত্ৰী আছে। আমি ছাত্ৰ-ছাত্ৰীসকলে কি কয়, মই ছাত্ৰ-ছাত্ৰীসকলৰ ওচৰলৈ গৈ আছোঁ। আমাৰ মাজত বহুত ছাত্ৰ-ছাত্ৰী আছে আমাৰ মাজত। ছাত্ৰ-ছাত্ৰীসকলে কৈ আছে নিবনুৱা আৰু বানপানী সমস্যা, এক নম্বৰত কৈছে যে নিবনুৱা আৰু বানপানী সমস্যা সমাধান কৰিবলৈ বিজেপি চৰকাৰ সমাধান কৰিছে। বানপানী সমস্যা সমাধান হৈছে, অসমত বানপানী সমস্যা সমাধান হৈছে। मोदी सरकार अहार पिछर पर देखा पा गई जो उन्नयन दिशा कि गति लाभ करेছে विशेषकर प्रेक्षापट आंतगाँथनी फालोर पड़ा जिखिनी उन्नयन हम लगे सीखिनि उन्नयन देखा पासी किन्तु एक क्षेत्र में आम देखा पासी विशेषकर शिक्षार क्षेत्र जीतु शिक्षा और स्वास्थ्य गणतंत्र मूल आधार किन्तु हेई अनुपाते किन्तु स्वास्थ्य क्षेत्र उन्नयन आम देखा पा ना विशेषकर इतिहास आम जी स्वास्थ्य केन्द्र जिमानखिनि सुविधा पाब लगे विशेषकर जी एम सी आदि गरी चिकित्सक ना पर्याप्त मैं ঔষধৰ व्यवस्था ना विशेषकर देखा पा गई 8 तारिखे 800 बिल ঔষধৰ मूल्य बृद्धि विशेषकर जी ঔষधৰ मूल्य बृद्धिये किन्तु सर्वसाधारण राजक जुगला करेছে विशेषकर जी सर्वसाधारण राज जी साधारण पेरासिटामলৰ পৰা आदि गरी রাইজৰ সমস্যাৰ কথা কৈছে সৰ্বসাধাৰণৰ যি সমস্যা চৰকাৰ যিয়ে নাহক আমাক ৰাইজৰ উন্নয়ন লাগে চৰকাৰ যিয়ে নাহক ৰাইজৰ উন্নয়ন হ'ব লাগে ৰাইজৰ পক্ষত চৰকাৰে কাম কৰিব লাগে ৰাইজৰ গণবিৰোধী কামৰ পৰা চৰকাৰ বিৰত থাকিব লাগে যাৰ জৰিয়তে নেকি চৰকাৰে নিজৰ আগন্তুক দিনত যাতে আকৌ ইলেকশ্যনৰ ইস্যুবিলাক বিশেষকৈ উন্নয়নমূলক ভিত্তিক হ'ব লাগে নহয় যিটো আমি দেখা नापा विशेषकर व्यक्तिकेंद्रिक हो पड़े इलेक्शन आगे आगे आक्रमण व्यक्तिकेंद्रिक हवा देखा अति गुरुत्वपूर्ण कई गुरुत्वपूर्ण कथा कैसे छात्र छात्री गुरुत्वपूर्ण कथा कैसे आम बक्तव्य लै पे काम कर आम आदमी पार्टी बक्तव्य लै बीजेपी बक्तव्य लै काम कर अति गुरुत्वपूर्ण कथा पेरासिटामोलर दरे औषधर दाम बाढ़ एजन छात्र कैसे जे एम्स होइसे सांगसारित मेडिकल कलेज होइसे उन्नयन देखिसे गणि गणि 1 लाख चाकरी दियार कथा कैसे आपनलोकर इटु इटु कथा कै आसिल किन्तु तेखते कति गुरुत्वपूर्ण कथा कैसे बीजेपीर होय कैसे जे 1 लाख गणि गणि चाकरी दिसे आगते हेतु देखा पा नासिल एपीएससीर कथा कैसे जे एपीएससी संस्कार होइसे आरो ए जितु मूल्य बृद्धि आमार बीजेपीर प्रतिनिधि आसे अर्थात बीजेपीर आसे मूल्य बृद्धि औषध जितु जनसाधारण एकेबारे मूल समस्या अर्थात औषध हल जीवनदायिनी एटा बस्तु जे औषधर जेतिया दाम एटार पिछत एटा बाढ़ी थाके ए साधारण मानुखिनि केनेके जिया दिते कथाटो होइसे कि जे मूल्य बृद्धिये सकलोके निश्चित भावे सुइ जाय स्पर्श करे आमिओ मूल्य बृद्धि हले दुख पाओ जार कारणे सरकारखने जुवा समयसुवात जितु इनफ्लेशन रेट ताक कमाय राखिबोर कारणे चेष्टा करिसे जुवा समयसुवात जदि आपुनि जितु कथा কৈছে जे औषधर मूल्य बृद्धिर कथा কৈছে निश्चित भावे औषधर मूल्य बृद्धिर क्षेत्रतो अत्यंत तत्पर गोसाबे करे एटा इनफ्लेशन अर्थात मुद्रास्फीतिर कथा आमि बुझि पाओ जे मुद्रास्फीतिर कथा হয় কেনেকুৱা যে मेनुफेक्चारिंग यूनिट इंडिया अर्थात भारत लाहे लाहे बाढ़ फल मेनुफेक्चारिंग जी बस्तु आज तार दाम कमी आए फल मुद्रास्फीति एफेक्ट कर मुद्रास्फीति कम हो किंतु जिखिनि साधारण अर्थात सकोलोके जी नित्य प्रयोजनीय बस्तु है नित्य प्रयोजनीय बस्तुर भर औषध सको जाना औषधर दाम बाढ़ औषधर दाम मैं स्पेसिफिक क्वेश्चन अर्थात उत्तर विचार औषधर मूल्य बृद्धि सन्दर्भत कि कब ये कि मुद्रास्फीतिर जी मापकाठी मापकाठी कि निर्भर नक मैं कम औषधर मूल्य बृद्धिर क्षेत्र केंद्रीय सरकार अत्यंत तत्परतार काम कर निश्चित है मैं अत्यंत दायबद्धतारे कैसा अत्यंत अत्यंत सोनकाले तक निरामय और तक रोध मूल्य बृद्धि रोध कर नरेन्द्र मोदी डांगरिया रोध करा हम गए गोटे कथा क्षेत्र डॉक्टर हिमंत विश्व शर्मा डांगरिया अत्यंत गुरुत्व सहकारे लैसे और सको जिसको डीलार्स आसे विभिन्न धरण आलोचना इतिम्य स्वास्थ्य विभाग जरिए और सामग्रिक भाव मूल्य बृद्धि के रोध जाए तक कंट्रोल के दायबद्धतारे कैसा आगंतुक निश्चित है औषधर दाम तो क्यों बाढ़िसे जिमान दूर चाई भल कथा कैसे सौ गवर्नमेंट जिको एन गवर्नमेंट बीजेपी हक एजीपी हक आप हक सरकार क्या ना क्या भल कम सबते थके आगर अटल बिहारी वाजपेयी डांगरिया जी आँचनी आए मनमोहन सिंह डांगरिया करें मनमोहन सिंह डांगरिया जी इकनमिक डेवलपमेंट आनिले आँचनी आनिले किन्तु बीजेपी बंध कर दिले लाइक अपनी एम जे एनरेगा विभिन्न आँचनी आज जनधन आँचनी नाम चेन्ज कर बेलेग बेलेग कर मेडिसिनर दाम नर्मेल खुआ बस्तुर दाम क्यों बाढ़िसे ताते मेडिसिनर कथा स्पेसिफिकली मन राखिब लगे इलेक्टोरल बॉन्ड जी एस बी आर केलेंकारी हल आत्या अपनी जुदी ताते सिप्लाई इलेक्ट्रल बॉन्ड मूल्य बृद्धि केनेके होइसे म कय आसु चिप्लाई जदी इलेक्ट्रल बॉन्डर नामत बीजेपी पैसा दिए ना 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 ओखरर मानुए बुझि पाबो र र र अपनी खबर दिया खबर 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 भारतर गौरव गोटे विश्वते यार सम्मान स्ट्रॉन्ग माने माइथन स्टील এই খবর শুনা মাত্রকে ধপলিয়াই আহিল গৰাকী আৰু মাউতৰ লগতে কাজিৰঙাৰ হাতী সাফাৰীত জড়িত বহু লোক। ট্ৰাকত উঠাই লক্ষীমালা ক্ৰেনেৰে নমাই অশ্ৰুসিক্ত নয়নেৰে সৎকাৰৰ ব্যৱস্থা কৰিলে গৰাকী তপন গোস্বামীৰ পৰিয়ালে। কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট। नमस्कार प्रिय दर्शक सकलोके स्वागतम जानाइछु मैं पार्थ बरा। प्रिय दर्शक आज विश्व ग्रंथ दिवस और विश्व ग्रंथ दिवसर सकलोके शुभेच्छा ज्ञापन करिछु आरो लगते एखन किताब देखुवाब बिचारिछु आपनालोকক। किताबखনৰ नाम হৈছে दि फेयरलेस डेमोक्रेट हेम्बरुवा। किताबखन হৈছে তেওঁ তিনিটা কাৰ্যকাল সাংসদ হৈ আছিল। তিনিটা কাৰ্যকালত তেওঁ লোকসভাৰ মজিয়াত ৮০০ৰ অধিক ভাষণ প্ৰদান কৰিছে और विशेषको शून्यकालत सक्रिय হৈছিল और प्रदान কৰা মন্তব্য বা ভাষণবোৰৰ এক কম্পাইল কৰিছে অগপৰ জ্যেষ্ঠ নেতা तथा প্ৰাক্তন সাংসদ ৰাজ্যসভাৰ দীপক কুমাৰ দীপক দাসে। সংসদৰ যিসমূহ গ্ৰন্থাগাৰসমূহ লৈ গৈ সেই ভাষণসমূহ সংগ্ৰহ কৰি তেওঁ সেই ভাষণসমূহক এইদৰে কিতাপ আকাৰে প্ৰকাশ কৰিছে। আৰু যিহেতু নিৰ্বাচন ২০২৪ আমি আকো কৈছো আমাৰ আম আদমি পাৰ্টিৰ প্ৰতিনিধি অনুৰূপা ডেকাৰজালৈ মই কব বিচাৰিছিলো। আমি যেহেতু নিজে এগৰাকী গৃহিণী কাৰণে কবলৈ বিচাৰিছো হয় কিন্তু আমাৰ পাকঘৰৰ সমস্যাটো কথা মই কবলৈ যাম। মই নিজে বজাৰ কৰো, যেহেতু ঘৰৰ বজাৰ মই নিজে কৰো। আজি প্ৰতি কেজি আলুৰ দাম 10 টকাকৈ বৃদ্ধি পাইছে। তাৰ পিছত আপোনালোকে দেখিব যে গেছৰ সিলিন্ডাৰটোৰ পৰা আৰম্ভ কৰি পাকঘৰত যিখিনি আমাৰ আনুষংগিক বস্তু লাগে নিমখকণক বাদ দি নিমখটোৱে অকণমান লোৱেষ্ট প্ৰাইচ, সেই নিমখকণক বাদ দি তথাপিও নিমখৰ দামটো বাঢ়িছে, আগতকৈ বহুত বাঢ়িছে। আজি কেঁচা পাচলি এতিয়া ৫০ টকাৰ ওপৰত সব কেঁচা পাচলি। আপোনাৰ সজিনা আমি ৮০ টকা পোৱা কিনিবলৈ, পোৱা বুলি কৈছো দেই, কেজিটোতো নালাগে বাৰু, এইটো পোৱা কিনিবলগীয়া অৱস্থা এটা হৈছে। তাৰমানে বজাৰত আপোনাৰ এক মিনিট দাদা দেই, অকণমান প্লিজ ক'বলৈ দিয়ক। বজাৰত তাৰমানে বজাৰত যিটো আমাৰ চবৰে সমস্যা, যিটো নিয়ন্ত্ৰণ আপোনালোকৰ সমস্যা নহ'ব পাৰে, আমাৰ সমস্যা হয়। আমি মধ্যবিত্ত সমস্যা এইটো আমাৰ মধ্যবিত্তসকল, নিম্ন মধ্যবিত্তসকল যিসকলে আৰ্থিক সাহায্য চৰকাৰৰ পৰা নেপায় তেওঁলোকৰ আজি কিন্তু অৱস্থা অতি বেয়া। और जिसकल आमार व्यवसायी आसे मध्यम माने व्यवसायी बा अकणमान तातके तल क्षुद्र व्यवसायी आज जी धरणे टेक्स लागिसे प्रत्येकटो 18% टेक्स दिब लगे सबते सरकारक এই ধৰণৰ যেতিয়া পাচলিৰ দাম আপোনাৰ 50 টকাৰ ওপৰত আপোনাৰ মিঠাতেলৰ দাম 200 টকা তাৰ পিছত আপুনি চাব আলুৰ দাম প্ৰতি কেজিত বাঢ়ি গৈছে নূৰ মোহাম্মদ বুলি এজন খেতিয়কৰ আত্মহত্যা 25 লাখ টকা তেওঁ ধাৰ লৈছিলে ধাৰ মাৰিব নোৱাৰি পেলাই তেওঁ আলুৰ মূল্য নেপায় তেওঁ আত্মহত্যা কৰিবলগীয়া হ'ল এটো এটা ক্ষুদ্ৰ উদাহৰণ কিন্তু এনেকৈ আজি মূল্য বৃদ্ধিৰ কাৰণে মানুহ চলিব নোৱাৰা যেটো পৰিবেশ পৰিস্থিতি হৈছে এই পৰিবেশত আপুনি চাব এটো মই কোৱা কথা নহয় নিবনুৱা বৃদ্ধি পাইছে निबनुवार बृद्धि पाइसे 32 लाख 34,738 मूल्य बृद्धिटर कथा पाती कारण महिला गृहिणी मयो एजन गृहिणीये हय जदिओ मैं बेलेग प्रफेशनत आसो किन्तु आपुनी एकेबारे मिसा तथ्य दिले मैं परहि दिनाओ इंजिन हेरि पर लिटार 140 के आनिसु बुझे पाइसे कत पाइसे खब उठाते लय नय महिला होलसेलर पर आनिसे सागे आपुनी ना आपनाला पैसा पाती ठका मानु आपनालर असुविधा न हय आमार असुविधा हय मूल्य बिटे गुटे देखन हमला करिसे बाइदे अच्छा मैं दुटा मान कथा क बीजेपी मूल्य बृद्धिये नुसुए নহয় মই দুটামান কথা কম মহিলা হিচাপে তেখেতে কি অসুবিধা পাইছে কলে মই এটা মহিলা হিচাপে কি কোনখিনি সুবিধা সরকাৰৰ পৰা পাইছে মহিলা এগৰাকী সাধাৰণ মহিলা এগৰাকী কোনখিনি সুবিধা পাইছে এতিয়া যে মই অকমান কইলো এতিয়া যে 52 লাখ মহিলাক ৰেশন কাৰ্ড দিছে এহে কিবা সুবিধা হোৱা নাই নেকি হা অৰুণোদয় হেৰি আঁচনি থৈ দিয়ে যে আমাৰ মধ্যবিত্ত কি পাইছে হেতু কম মধ্যবিত্ত কি পাইছে মধ্যবিত্তকে সবক আমি জানো অৰুণোদয় কথা আমি জানো মানুহৰ মানুহৰ কাৰণে বেছি অসুবিধা হয় এতিয়া অৰুণোদয় আঁচনিৰ জৰিয়তে যে মধ্যবিত্ত নিম্ন মধ্যবিত্ত বিধবা হোৱা মহিলাসকল কম বয়স নাই কম বয়সতে বিধবা হোৱা মহিলাসকল তাৰ পিছত আপোনাৰ বিয়ান হোৱা মহিলাসকল যি নিজৰ ঘৰৰ কাৰণে নিজৰ পৰিয়ালটোৰ কাৰণে উৎসৰ্গা কৰে নিজৰ বয়সখিনি হেৰি কৰে তাৰ পিছত হেবিলাক মহিলা যেতিয়া এটা বয়সত গুচি যায় তেতিয়া হেবিলাক মহিলা বিয়ান হয় তেনেকুৱা মহিলাৰ কাৰণে চৰকাৰে আঁচনি ধৰিছে আৰু আপোনালোকৰ দিব্যাংগসকলৰ শাৰীৰিকভাৱে অক্ষমসকলৰ তেওঁলোকৰ মূল্য বৃদ্ধি আপোনাৰ পাকঘৰৰ যিটো আপোনাৰ তেওঁ তথ্যৰ কথা ক'লে হেয়াটো ময়ো নামানো মই শপিং কৰো মই নহয় তাৰপিছত আৰু কৈছো আয়ুষ্মান ভাৰত কাৰ্ডৰ জৰিয়তে 5 লাখ টকাৰ যিটো ইঞ্চুৰেঞ্চ 5 লাখ টকা পৰ্যন্ত যিটো আমাৰ স্বাস্থ্যৰ কাৰণে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ মূল লক্ষ্য আছে সবকা সাথ সবকা বিকাশ माननीय प्रधानमंत्री डांगरिया निजके प्रधान सेवक বুলি ভাবে হয় নাই বাৰু তেখেতে নিজকে প্ৰধান সেৱক বুলি ভাবে আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি প্ৰতিটো মুহূৰ্তত ৰাইজৰ মাজত পাই আহিছো যোৱা বিগত বছৰ মুখ্যমন্ত্ৰী ৰাইজৰ মাজত বক্তা বাইদেউজনীয়ে শ্বপিং কৰে কাৰণে সাকে বস্তুবোৰ কমত পায় কিন্তু আমি সাধাৰণ মহিলাপে আমি বজাৰ কৰিবলৈ যাওঁ বজাৰ কৰিলে আমি মানে হাৰাশাস্তিৰ সন্মুখীন হওঁ কাৰণ যিটো আলুৰ দাম 30 টকা 40 টকালৈ বাঢ়ি গৈছে পিয়াজৰ দাম শাক পাচলিৰ দাম তেওঁ আমি হোলচেলত সকলো মহিলা নাযায় কাৰণ সকলো মহিলাৰ হোলচেল চিন নাপায় আমি সাধাৰণ মহিলাখিনিৰ কথা ইয়াত উলিয়াইছো তেওঁ যদি কোনোবা বেলেগ মহিলা হোলচেলত যায় কাৰণ সকলো মহিলাৰ গাড়ী নাথাকে আৰু তেওঁ যে কৈছে অৰুণোদয় আঁচনি 1250 টকা পায় এজনী মহিলাৰ কাৰণে কি 1250 টকাই যথেষ্ট নেকি আপুনি ক'ব পাৰিব নেকি এগৰাকী মহিলা 1250 টকা চলিব পাৰে বুলি আপুনি মাইনা চলিব আপুনি এনেকুৱা কথা নাই আপুনি ক'ব পাৰিব নেকি 1250 টকা এগৰাকী মহিলাৰ কাৰণে যথেষ্ট নেকি আমি কিন্তু 1250 টকা এখন ঘৰ কেতিয়াও চলিব নোৱাৰে আপোনালোকে পিয়া দাই দাম আপুনি দাও আপোনালোকে চবি চলাবলৈ ইয়াত কৰা নাই আপোনাৰ সাধাৰণ মহিলা হিচাপে আমি কৈছো আমি ইয়াত বজাৰৰ কথা উল্লেখ কৰিছো ঠিক আছে ঠিক আছে 1250 টকা পাইছে ভাল পাইছো আমি ভাল পাইছো মহিলা সকলে 1250 টাকা পাইছে কিন্তু এটো একেবারে হোসা কথা যে 1250 টাকা এখন ঘর নচলে এটা হোসা কথা কিন্তু তার হলনি যে কোনো সরকারি না হোক কিয় কংগ্রেসে হোক বা বিজেপি হোক তার হলনি এনেবা কৰিব নোৱাৰি নে যে মহিলা সকলক আমি সবলীকৰণ কৰিব নোৱাৰি নে যেনেকে আপোনাৰ বিয়াৰে লোনটো লবলৈ বহুত কঠিন মই নিজে চেষ্টা কৰি নোৱাৰিলো তেনেকুৱা ধৰণে যদি আমি যদি 40000 বা 50000 টাকা দি পেলাই মহিলাক সবলীকৰণ কৰিব নোৱাৰিলে আচাৰ বনোৱা পাপৰ বনোৱা বহুত ধৰণৰ কথা আছে মই নিজে উল গঠো মই মোৰ আন্দৰত 4-5 গৰাকী ক মহিলাক মই সংস্থাপন দিছো তেনেকৈ চৰকাৰে তেনেকুৱা ধৰণৰ সংস্থাপন দিব নোৱাৰে নে এটো প্ৰশ্ন মোৰ অকল বিজেপি বুলি নহয় যোন চৰকাৰে নাহক এই প্ৰশ্নটো মোৰ চৰকাৰলৈ যিকোনো চৰকাৰ মহিলা হিচাপে মূল্য বৃদ্ধিৰ কথা ক পাঁচ ঘৰ স্পেসিফিক্যালি পাঁচ ঘৰ হৈছে 2016 চনলৈকে অসমত কংগ্ৰেছৰে চৰকাৰ আছিল তেতিয়াও মূল্য বৃদ্ধি হৈছিল আৰু এতিয়া আম আদমি পাৰ্টিৰ চৰকাৰ পাঞ্জাব আৰু দিল্লীত আছে তাত কি 2 টকাত পায় নেকি সবজি গ্যাস সিলিন্ডার 500 টাকা পায় গ্যাস সিলিন্ডার 500 টাকা পায় তেখেতে এইমাত্র বলে মহিলা সশক্তিকৰণ পায় দিয়া দিল্লী পায় বলি দিয়া আমাৰ থিওৰি দিলাকো এতিয়া যে মহিলা সবলীকৰণৰ ওপৰত কৈছে আজি ভাৰত চৰকাৰে স্কিল ইন্ডিয়া কি কৰিলে স্কিল ইন্ডিয়া কি কৰিলে 140 কোটি ভাৰতীয় 80 কোটি ভাৰতীয় দেশৰ যে পাঁচ কোটিকে কি উন্নতি কৰিলে আপোনালোকে বিজেপি এই বিলাক কথা নহয় 80 কোটি হিতাধিকাৰী পাইছে কংগ্ৰেছ আলু আমাৰ প্ৰতিটো সাজতে প্ৰতিটো দিনতে প্ৰতিখন ঘৰতে লাগে যে মই ভাবিছো আলু সকলোৰে ঘৰতে লাগে কাৰণ বাইদেউ কৈছে নিমখৰ দাম কম আছে আলু পিটিকা কৰি হ'লে আমি ভাত খাওঁ 2013 চনত যদি 1 কেজি আলুৰ দাম আছিল 20 টকা আজি এটাতো আমি 20 22 টকা 25 টকাত আলু মই যোৱাকালি আলু কিনিছো 25 টকা গতিকে 13ত যদি 20 টকা আছিল আজি 10 বছৰ পিছত হ'ব পাৰে 11 বছৰৰ পিছত এটো সাধাৰণ কথা কাৰণ তেওঁলোকে আমার মাজত আৰু মহিলা আছে আমাৰ গৃহিণী আছে তেখেতসকলে বহি আছে ইমান সময় শুনি আছে আমি তেখেতসকলৰ ওচৰতে আহিছো তেখেতসকলৰ অভিজ্ঞতা বহুত যে পাকঘৰত ইমান বছৰ ধৰি তেখেতসকলে দেখিছে কি কয় নিৰপেক্ষভাৱে খুব সুন্দৰকে পাকঘৰৰ মূল্য সঁচাকে অসুবিধাত পৰিছো তাতে মোৰ হাজবেণ্ডো নাই মোৰ পৰিয়ালৰ ইনকমো নাই আৰু দ্বিতীয়তে মই অৰুণোদয় ফৰ্ম ফিল আপ কৰিছিলোঁ সেয়াও নাপালোঁ বিধৱা পেঞ্চন বিচাৰিছিলোঁ সেয়াও নাপালোঁ মোৰ কাষৰ মানুহগৰাকীয়ে কয় আপুনিতো বিজেপিৰ মানুহ নহয় আপুনি এইটো বিজেপিৰ মানুহ নহয় আপুনি কেনেকৈ পাব বিজেপিলৈ আহক তেতিয়াহে পাব এইটো কেনেকুৱা কথা কয় বাৰু কওক আৰু মোৰ ল'ৰা ভৰি এখন নাই তাৰ কাৰণে মুখ্যমন্ত্ৰীক মই 3খন দৰখাস্ত দিলোঁ আজিলৈকে মই 5টা টকাও নাপালোঁ তথাপিতো আছোঁ আৰু জীয়াই পেলাই ইটো সিটো পাইছে মোৰ নাম দীপ্তি শৰ্মা সাতগাঁৱৰ পাইছোঁ সমস্যা শুনক গোটে কথা তেখেতে যেটো কথা কৈছে অৰুণোদয় সম্পৰ্কে তেওঁ এপ্লাই কৰিছিলে পোৱা নাই নিশ্চিতভাৱে হয়তো অৰুণোদয় যেটো স্কিমৰ কণ্ডিচনত হয়তো তেওঁ আহা নাই বা কিবা এনেকুৱা হৈছে নিশ্চিতভাৱে পাব তেখেতৰ ৰেশন কাৰ্ড থকা লোকে অৰুণোদয় পাব মুখ্যমন্ত্ৰী ডাঙৰীয়া এই যে বহি আছে দীপ্তি না তেওঁ মোক বহুত সহায় কৰে দেই বহুত বিপদত পৰিলে হাত পাতো সদায় মোক পইচা দি সহায় কৰি থাকে তাই মোৰ ওচৰতে আছিলে সেইফালৰ পৰা তাইৰ পৰা মই বহুত সহায় পাইছোঁ তাই মোক কৈছিলে বাইদেউ মই কিবা এটা চেষ্টা কৰিছিলোঁ আৰু দ্বিতীয়তে $50 এটা চিলিণ্ডাৰ আমি কিনিব লাগিব 10,000 টকা আৰু 200 টকা আপুনি কি কৰিব মোৰ ল'ৰা কিডনী প্ৰব্লেম আছে তাৰ ঔষধ কিনিব লাগে এটা ঔষধৰ ষ্টিমৰ দাম 500-400 এনেকুৱা মোৰোতো ৰেচন কাৰ্ড আছে মই ৰেচন কাৰ্ড এতিয়ালৈকে অৰুণোদয় পোৱা নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে নিৰ্বাচনৰ পাছত সকলো ৰেচন কাৰ্ডৰ ঔষধ কিনিবলৈ গৈছিলোঁ সেইদিনাখন হস্পিটেলত ঔষধৰ দাম বাঢ়িলে চিলিণ্ডাৰৰ দাম বাঢ়িছে মই কেনেকৈ কিনিম মই এটা মধ্যবিত্ত ঘৰৰ ছোৱালী আমাৰ মাজত যি সমস্যা আছে সমস্যাসমূহ সমাধান কৰাৰ বাবে জয়ন্ত গোস্বামী ডাঙৰীয়া আছে আমি জয়ন্ত গোস্বামী ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ যে তেখেতসকলে উজ্জ্বলাও পোৱা নাই একো পোৱা নাই যিটো অভিযোগ কৰিছে आमार भारतीय जनता पार्टी जिमान बिलाक कल्याणकामी आसनी आछे ए कल्याणकामी आसनी हब न्याय आमी न्याय न्याय दिया होइछे एटा कथाटा होइछे कि जे जियकले नाइ पुआ निश्चित भावे तेलुके पाबो आरो एटा कथा कि जे जियकल दुखिया दरिद्र कृषक श्रमिक आरो महिला आरो युवक ए तेलुटाके उन्नयनर कारणे भारतीय जनता पार्टी कामकाज करछे प्रत्येक गराकी गृहिणीर ओसरলৈके उजाला जाबो प्रत्येक गराकी गृहिणीर ओसरते ओलुगै जाबो प्रत्येक गराकी गृहिणीर ओसरते बिनामूल्य चाउल जाबो प्रत्येक गराकी गृहिणीर घर पाबो पक्का घर पाबो 4 लाख पक्का घर অসমত নির্মাণ করিলে 4 লাখ পক্কা ঘর আপোনাৰ সাইডতে আলো অসমৰ 60% ঘৰ ঘৰত নল জল যোজনাৰ জৰিয়তে বিশুদ্ধ খোৱা পানী দিলে আজি প্ৰত্যেক গৰাকী মহিলা কাৰণে बीजेपी नहुआ कारण नापा निकी भारतीय जनता पार्टी सकलोके लय काम काज करे कोनो याते दल बर्ण निबिषेके काम करे निश्चित भावे महिला गराके आज ए मंचर पुरा स्पष्ट भावे दायबद्धतारे কৈছো आगंतुक निर्वाचन ठीक पाछते डॉक्टर हिमंत बिश्व शर्मा डांगरिया अनुष्ठान उपस्थित थका सकते धन्यवाद जाना आज अनुष्ठान इमानते सामरणी मारिसे।